नमस्कार स्वागतम प्राइम टाइम इटिनोलो स्टुडियोत मरस्मिता नमस्कार स्टुडियोत मय प्रांजल अत्यधिक दाम बृद्धिर बाबे राज्यत ह्रास पाइछे खुरार बिक्री खुरार बिक्री कमी जात स्वाभाविकभावे ह्रास पाइछे आबकारी राजह राजह ह्रासर पिछते दिसपुरत लागिछे हाहाकार राजह घाटी जोरा मारिबोलै खुरा व्यवसायिक आबकारी विभागे बांधि दिछे खुरा बिक्रीर टार्गेट आबकारी विभागर एटा निर्देशना राज्यर অর্থনীতি যে খুড়াপাই সকলে বিশেষ ভূমিকা গ্রহণ করে আহিছে সেই কথা পুনৰ প্ৰতিপন্ন করিলে আবকাৰী নিৰ্দেশনাটোৱে কিয়নো রাজ্য দ্রুত গতিত হ্রাস পাইছে খুড়াৰ বিক্ৰী ফলত হ্রাস পাইছে আবকাৰী রাজ হাহাকাৰ লাগিছে দিশপুৰত ফলত রাজ ঘাটি জোৰা মাৰিবলৈ আবকাৰী বিভাগৰ নিৰ্দেশনা খুড়াৰ ব্যৱসায়ী বৃদ্ধি কৰক খুড়াৰ বিক্ৰী চলিত বৰ্গত বিক্ৰী কৰিব লাগিব এক কোটি এষষ্ঠি লাখ ঊনানব্বৈ হাজাৰ আঠশ ন কেজ বিলাতী সুৰা বিয়েৰ বিক্ৰী কৰিব লাগিব এক কোটি একৈশ লাখ ঊনপঞ্চাছ হাজাৰ আঠশ এক কেজ ৰাজ্যৰ এহেজাৰ সাতশ সাত সুৰাৰ বিপণীক আবকাৰীৰ হেঁচা আঠ মাহত দুবাৰকৈ সুৰাৰ দাম বৃদ্ধি কৰি সুৰাপাৰীসকলক কাৰ্যত গুঙা কৰি পেলালে চৰকাৰে কমাই দিলে সুৰা সেৱনৰ পৰিমাণ বহুতে সুৰা সেৱন এৰিয়েই দিলে ফলত ৰাজ্যত হ্ৰাস পালে সুৰাৰ বিক্ৰী দাম বৃদ্ধির বাবে চলিত মাহত রাজ্যত হ্রাস পালে পঞ্চাশ শতাংশ সুরার বিক্রি হাহাকার রজা ঘরত কি করা যায় উত্তর বিচারি যাওয়া চারি মেইত বহিল আবকারী বৈঠক ললে সিদ্ধান্ত টার্গেট দিয়া হল সুরার বিপণীক বৃদ্ধি করব লাগিব সুরা আর বিয়েরর বিক্রি প্রতিখন সুরার বিপণীলে প্রেরণ করা হল নির্দেশ এই নির্দেশের পিছতে হাহাকার লাগিছে সুরার বিপণী সমূহ সরকারক লাগে সুরার রাজ আৰু পূৰ্বতকৈ অধিক কঠোৰ হোৱা দেখিবলৈ পোৱা গৈছে ৰাজ্য চৰকাৰ ৰাজ্য চৰকাৰে প্ৰতিখন সুৰা বিপণীলৈ জাৰি কৰিছে বিশেষ জাননী আৰু যি জাননী লিখা আছে পূৰ্বতকৈ অধিক পৰিমাণে বিক্ৰী কৰিব লাগিব বিলাতী সুৰা গ্ৰাহক নাহিলে কেনেকৈ বৃদ্ধি কৰিব পাৰিব সুৰাৰ বিক্ৰী মূল্য বৃদ্ধিৰ বাবে যে সুৰাৰ বজাৰ মন্দা হৈছে সেই কথা গুৰুত্ব নিদি ৰাজ বৃদ্ধিৰ আশাত সুৰাৰ দাম বিক্ৰী কৰি সৃষ্টি কৰিছে আজিৰ পৰিস্থিতি ইফালে খুরার বিপণীক টার্গেট দিয়ার বিরুদ্ধে সরব হয়ে পড়ছে একাংশ গ্রাহকর লগতে বিক্রেতা সকল আজি সরকারে এখন নোটিশ দিছে যে সুরা বিপণী বাড়াব লাগে কাইলে কোনোবা লড়া যদি সুরা পান করে গাড়ি চলাই কিনে এক্সিডেন্ট হয় সরকারে মাক দেউতাক দৌড় দিব লড়া ছোৱালী কেলে সুরা পান করেছে সরকারে এটা সাইডে দি বস্তুটো উপর উঠাই আছে এটা সাইডে মারি আছে ঘরখন যেতিয়া থার হয়ে যায় থারর বোঝা বেশি হয়ে যায় ঘর এখন নষ্ট হয়ে যায় আমি স্বচক্ষে বহুবার দেখিছো তো এই বস্তুটো সরকারে এটা গুরুত্ব সহকারে লওয়া ভাল ইফালে আবকাৰী বিভাগৰ এই সিদ্ধান্তৰ সন্দৰ্ভত বিজেপিৰ বিধায়ক দিগন্ত কলিতাই ক'লে সকলো ব্যৱসায়ীতে থাকে টাৰ্গেট আপোনালোকৰ টাৰ্গেট নাথাকে নেকি যে নিউজ আনিব লাগিব আমাৰ পৰা বেয়া নিউজটো কেনেকৈ উলিয়াব লাগে সেইটোতো আপোনালোকৰ টাৰ্গেট থাকে সেইবুলি আপোনালোকে টাৰ্গেট ফুলফিল কৰিব পাৰে নেকি আমাৰো টাৰ্গেট থাকে যে আমি এইবাৰ দুই হাজাৰ ভোট পাইছোঁ অহাবাৰ চাৰি হাজাৰ ভোট পাম কথাটো এনেকুৱা না চবকে টাৰ্গেট দিব টাৰ্গেটটো মই নাজানো কিহৰ ওপৰত কৈছে কিন্তু টাৰ্গেট এটা চবৰে থাকে আবকাৰী আয়ুক্ত জিতু দলে নিৰ্দেশ দিছে গুৱাহাটী মহানগৰীৰ প্ৰতিখন সুৰা বিপণীয়ে মাহে বিক্ৰী কৰিব লাগিব তিনি হাজাৰ তিনিশ দহ লিটাৰ বিয়েৰ আবকাৰী ৰাজ বৃদ্ধিৰ লক্ষ্য চাৰি হাজাৰ পাঁচশ কোটি টকা এই টাৰ্গেট পূৰণ নকৰিলে সুৰা বিপণীক অনুজ্ঞাপত্ৰ বাতিলৰো মৌখিক ভাবুকি দিছে আবকাৰী বিভাগে স্বাভাৱিকতে এইলৈ এতিয়া ৰাজ সংগ্ৰহৰ অন্যতম বিভাগটোত লাগিছে হাহাকাৰ সুৰাৰ বিপণীটো ব্যৱসায় নহয় নেকি ব্যৱসায়টো ব্যৱসায় কৰিব লাগিব ব্যৱসায় নকৰি পেলাই তাত আমি গৈ পেলাই এইটো ধৰমশালা খোলাৰ নিচিনা আমি এইটো ছ'চিয়েল ছাৰ্ভিচ কৰিবলৈতো মদৰ বিপণীখিনি খোলা নাই ডেফিনেটলি এইটো টেক্সৰ কাৰণে হেৰি কৰিছে সুৰা ব্যৱসায়টোৱে বন্ধ হ'ব লাগে মোৰ মতে আজি কংগ্ৰেছে ষ্টেণ্ড লওক যে ড্ৰাই ষ্টেট ডিক্লেয়াৰ কৰক অসমক কিন্তু ড্ৰাই ষ্টেট যদি নহয় তেতিয়াহ'লে সুৰা আছে তেতিয়াহ'লে আমি এক গিলন বিক্ৰী কৰা দহ গিলন বিক্ৰী কৰা একে কথা সুৰাপাৰীসকলৰ ওপৰতেই ৰাজ্যৰ অৰ্থনীতি টনকিয়াল কৰিব খোজাটোত চৰকাৰৰ সহকাৰী সিদ্ধান্তও প্ৰতিফলিত হৈছে কোটি কোটি টকাৰ ঋণ লৈ হিতাধিকাৰী আঁচনি চলাই থকা বিজেপি চৰকাৰে আবকাৰী ৰাজকে মাৰিব খুজিছে অৰ্থনৈতিক সংকট গুৱাহাটীৰ পৰা প্ৰিয়ব্ৰত গগৈ আৰু পলিন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ এটিন অসম নৰ্থ ইষ্ট দেশৰ ভিতৰত সৰ্বোচ্চ ভোটদান হৈছিল ধুবুৰীত বিৰানব্বৈ দশমিক শূন্য আঠ শতাংশ ভোটেৰে দেশৰ ভিতৰতে ধুবুৰীয়ে গঢ়িছিল অভিলেখ কিন্তু এটাও ভোট নপৰিল ধুবুৰীৰ এটা ভোট কেন্দ্ৰত
787 জন ভোটারে ঘুরাই পঠালে শূন্য ইভিএম জনৰ প্ৰতিনিধিৰ বঞ্চনাৰ জবাব দিলে গুলকগঞ্জ বিধানসভাৰ 59 নম্বৰ কুটি ভাঙন ডাঙাবাকিয়ে দেখৰ ভিতৰত সৰ্বোচ্চ ভোটদান হৈছিল ধুবুৰীত 92.8 শতাংশ ভোটারে দেশৰ ভিতৰতে ধুবুৰীত গঢ়িছিল অভিলেখ কিন্তু সেইখন ধুবুৰীৰে এটা কেন্দ্ৰত ভোটদানৰ সংখ্যা শূন্য এক কথা কবলৈ গলে গোটেই গাঁওখনৰ যে 59 নম্বৰ সেন্টাৰ আছিল সেই সেন্টাৰৰ ৰাইজে ভোট দি দিলে ধুবুৰী লোকসভাৰ গুলকগঞ্জ বিধানসভাৰ 59 নম্বৰ কুটি ভামন ডাঙাৰ 787 জন ভোটারে ঘূৰাই পঠালে শূন্য ইভিএম কিয় গাঁওবাসীয়ে বৰ্জন কৰিলে সাধাৰণ নিৰ্বাচন আনকি শূন্য ইভিএমেৰে ধুবুৰীত ভোট বৰ্জন কৰা গাঁৱলৈ এসপ্তাহে আনকি খবৰ লবলৈও নাহিল প্ৰশাসনৰ কোনো প্ৰতিনিধি ৰাস্তা ঘাট নাই এলিয়াত আহি নাহি মানুহ আহি নাহি এতিয়া মানুহ বাস কৰে নাহি এ জানুৱাৰ পশু বাস কৰে এনেকুৱা ধৰণৰ কথা জনপ্ৰতিনিধিৰ পৰা আমোলা সকলো নীৰৱ কাৰণ দীৰ্ঘদিনে গাঁওখনৰ ৰাইজক চূড়ান্তভাৱে অপেক্ষা কৰিলে জনপ্ৰতিনিধিৰ লগতে চৰকাৰে গাঁওখনৰ বাট পথ বুলিবলৈ একো নাই গড়া খহনীয়াৰ সমস্যাই সৰ্বশান্ত কৰা কৃষকসকলে ভোট বয়কট কৰি কৰিলে প্ৰতিবাদ তেওঁলোকৰ ন্যূনতম যিটো এটা পথ সেই পথো তেওঁলোকৰ নাই যোগাযোগৰ কাৰণে আৰু গড়া খহনীয়া সমস্যা বানপানী সমস্যাই তেওঁলোকক সৰ্বশান্ত কৰি পেলাইছে নিৰ্বাচন উকলি গ'ল কিন্তু আজিলৈ আমোলা বিষয়ৰ পৰা আৰম্ভ কৰি জনপ্ৰতিনিধিৰ কোনো খবৰ নাই এই সমগ্ৰ ঘটনাৰ দুখেৰে কি ক'লে গাঁও ৰাইজে শুনক এবাৰ উন্নয়নৰ কাৰণে আমি বহুত বাৰ ৰিকুৱেষ্ট কৰিছো আমাৰ উন্নয়ন হ'ল আমাক উন্নয়ন লাগে কি উন্নয়ন আমাৰ ৰাস্তা ঘাট লাগে আমাৰ গড়া খহনী বান নদীৰ বান লাগে অসম বংগ আৰু বাংলাদেশৰ সৈতে সীমা ভাগ কৰা এই দুৰ্গম গাঁওখনক যেন পাহৰি গৈছে চৰকাৰে পৰিস্থিতি যিয়ে নহওক কিয় সততে উন্নয়নৰ ঢাক ঢোল বজাই ফুৰা চৰকাৰখনৰ দৃষ্টি আকৰ্ষণ কৰিবনে কুটি ভামনডাঙা গাঁৱৰ ৰাইজৰ সেয়াই বৰ্তমানে বৃহৎ প্ৰশ্ন ধুবুৰীৰ পৰা জ্যোতিময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট দেশত ইণ্ডিয়া এলায়েন্সৰ চৰকাৰ হ'ব আৰু এই চৰকাৰৰ শক্তিশালী মন্ত্ৰী হ'ব ৰকিবুল হুছেইন সিয়ে নহয় পৰৱৰ্তী সময়ত চামগুৰি বিধানসভা সমষ্টিৰ পৰা বিধায়ক হ'ব ৰকিবুলৰ পুত্ৰ তানজিন হুছেইন নিউজ 18ৰ সন্মুখত এই দাবী কংগ্ৰেছৰ দুই বিধায়কৰ এইবাৰ ইণ্ডিয়া এলায়েন্সৰ চৰকাৰ হ'ব এই ইণ্ডিয়া এলায়েন্স চৰকাৰত শক্তিশালী বিভাগৰ মন্ত্ৰী হ'ব ৰকিবুল হুছেইন ধুবুৰী লোকসভা সমষ্টিত অভিলেখ সংখ্যক ভোটত জয়ী হৈ কেন্দ্ৰীয় মন্ত্ৰীসভাত অন্তৰ্ভুক্ত হ'ব ৰকিবুল হুছেইন এই দাবী কৰিছে পূব গোৱালপাৰা সমষ্টিৰ কংগ্ৰেছৰ বিধায়ক এ কে ৰশিদ আলম আৰু গোলকগঞ্জৰ বিধায়ক স্বাহান আলী চৰকাৰে ইণ্ডিয়া মহাজোঁটে চৰকাৰ কৰিব ৰাহুল গান্ধী প্ৰাইম মিনিষ্টাৰ হ'ব আৰু যদি ৰাহুল গান্ধী প্ৰাইম মিনিষ্টাৰ হয় আমাৰ অসমৰ পৰা দুজন শক্তিশালী মন্ত্ৰী হ'ব ৰকিবুল হুছেইন ডাঙৰীয়া আৰু গৌৰৱ গগৈ ডাঙৰীয়া তো সেই হিচাপত মাইনৰিটিৰ পৰা অসমত নিশ্চিতভাৱে এজন মন্ত্ৰিত্ব দিব আৰু সেই মন্ত্ৰিত্বটো কেন্দ্ৰীয় মন্ত্ৰিত্ব সেইটো ই পাব আমাৰ মাননীয় শ্ৰীযুত ৰকিবুল হুছেইন চাহাবে পাব বুলি আমাৰ লগতে ৰাইজৰ দৃঢ় বিশ্বাস এক গুলিত দুই চিকাৰ ধুবুৰীত ৰকিবুল হুছেইন সফল হোৱাৰ লগে লগে সংসদীয় ৰাজনীতিত বাট মুকলি হ'ব পুত্ৰ তানজিন হুছেইনৰ ধুবুৰীত ৰকিবুল হুছেইন সাংসদ হলেই চামগুৰি বিধানসভা সমষ্টিত উপ নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু এই উপ নিৰ্বাচনত কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে ৰকিবুল হুছেইনৰ পুত্ৰ তানজিন হুছেইনে বিধানসভালৈ নিৰ্বাচিত হ'ব এই মন্তব্য কৰিছে বিধায়কদ্বয় এ কে ৰশিদ আলম আৰু স্বাহান আলী চৰকাৰে নিশ্চিতভাৱে তাৰ প্ৰাপ্য তাক যদি দলে বিবেচনা কৰে নিশ্চিতভাৱে মই ভাবোঁ ইয়াত কোনো অপৰাধ নাই আৰু সি বহুত ডাঙৰ ঘটনা তানজিলৰ কথা কৈছোঁ মই নিশ্চিতভাৱে সি জিকি আহিব তাক কোনেও ৰুধিব নোৱাৰে যে তেওঁ সাংসদ হ'ব সাংসদৰ প্ৰতি বিধায়ক হ'ব নোৱাৰে এইটো কেতিয়াও গ্ৰহণযোগ্য নহয় এক্সপিৰিয়েঞ্চ হৈছে তেওঁৰ গতিকে তেওঁ যেতিয়া বিধায়ক হ'ব তেওঁক সেই প্ৰতিনিধি হোৱাৰ পিছত সেই সমষ্টি প্ৰতিনিধিত্ব কৰাৰ কাৰণে তাৰ একেবাৰে সহজ হ'ব
সদ্য সমাপ্ত লোকসভা নির্বাচনত ধুবুরী আসনত অবশ্যে ফ্রন্ট ফুটত আছে রকিবুল হোসেন। বদরুদ্দিন আজমলক পরাস্ত করে ধুবুরীর পর রকিবুল হোসেন সাংসদ হব বলে রাজনৈতিক মহলত গুণা কথা চলি আছে। ক্যামেরা পার্সন প্রভাস সিংর সহ বিপুল বর্মনের রিপোর্ট, নিউজ 18 নর্থ ইস্ট। সোমবারে অনুষ্ঠিত হব চতুর্থ পর্যায়ের নির্বাচন। আজি অন্ত পড়ল চতুর্থ পর্যায়ের নির্বাচনী প্রচার। ভাগ্য নির্ণয় হব অখিলেশ যাদব, মহুয়া মৈত্র, গিরিরাজ সিং, অর্জুন মুন্ডা, শত্রুঘ্ন সিনহা, অধীর রঞ্জন চৌধুরীকে ধরে বহুকেগী রথী মহারথীর। শনিবারে বিয়লি 5 বজার লগেলগে আনুষ্ঠানিকভাবে অন্ত পড়ল লোকসভা নির্বাচনের চতুর্থ পর্যায়ের নির্বাচনী প্রচার। চতুর্থ পর্যায়ে দেশের 10 রাজ্যের 96টা সমষ্টিত অনুষ্ঠিত হব ভোটগ্রহণ। অন্ধ্রপ্রদেশের আটাইকটা সমষ্টি তথা 25খন আসনের নির্বাচন হওয়ার তেলেঙ্গানার 17টা সমষ্টি, উত্তর প্রদেশের 13টা সমষ্টি, মহারাষ্ট্রের 11টা সমষ্টি, পশ্চিমবঙ্গের 8টা সমষ্টি, মধ্যপ্রদেশের 8টা সমষ্টি, বিহারের 5টা সমষ্টি, ঝাড়খণ্ড উড়িষ্যার 4টাক সমষ্টি আর জম্মু কাশ্মীরের 1টা সমষ্টিত অনুষ্ঠিত হব ভোটগ্রহণ। চতুর্থ পর্যায়ের নির্বাচনত ভাগ্য নির্ণয় হব বহুকেগী হেভিওয়েট প্রার্থী। হেভিওয়েট প্রার্থীর ভিতর আছে উত্তর প্রদেশের প্রাক্তন মুখ্যমন্ত্রী অখিলেশ যাদব। সমাজবাদী পার্টির মুরব্বী অখিলেশ যাদবে কনৌজ সমষ্টিরপরা প্রতিদ্বন্দ্বিতা করেছে। অখিলেশ যাদবর বিরুদ্ধে প্রতিদ্বন্দ্বিতা করেছে বিজেপির বর্তমানের সাংসদ সুব্রত পাঠকে। সমাজবাদী পার্টির দুর্গ স্বরূপ উত্তর প্রদেশের কনৌজ সমষ্টিত 2019 নির্বাচনত সুব্রত পাঠকে পরাস্ত করেছিল অখিলেশের পত্নী ডিম্পল যাদব। আনহাতে 2014 সমষ্টিটো ডিম্পল যাদবর বিরুদ্ধে সুব্রত পাঠক পরাস্ত হয়েছিল। এবার পত্নী ডিম্পল যাদবক ময়নপুরী সমষ্টিরপর প্রার্থিত্ব দিয়ে অখিলেশ যাদবে নিজে কনৌজরপর প্রতিদ্বন্দ্বিতা করেছে। একদরে সোমবারে ভাগ্য নির্ণয় হব তৃণমূল নেত্রী মহুয়া মৈত্র। মহুয়া মৈত্র পশ্চিমবঙ্গের কৃষ্ণনগর সমষ্টিরপর প্রতিদ্বন্দ্বিতা করেছে। মহুয়া মৈত্রর বিরুদ্ধে প্রতিদ্বন্দ্বিতাত অবতীর্ণ হয়েছে বিজেপির প্রার্থী রাজমাতা অমৃতা রয়। পশ্চিমবঙ্গের বেরহামপুর সমষ্টিত কংগ্রেস প্রার্থী অধীর রঞ্জন চৌধুরীর বিরুদ্ধে অবতীর্ণ হয়েছে প্রাক্তন ক্রিকেটার তথা তৃণমূল নেতা ইউসুফ পাঠান। সমষ্টিটির বিজেপি প্রার্থী নির্মল কুমারের নামও হেভিওয়েট প্রার্থীর তালিকাত চর্চাত আছে। আনহাতে বিহারের বেগুসরাই সমষ্টিত ভাগ্য নির্ণয় হব কেন্দ্রীয় মন্ত্রী গিরিরাজ সিং। গিরিরাজ সিংর সমষ্টিত প্রচারের অন্তিম দিনা মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় চলালে নির্বাচনী প্রচার। আনহাতে অন্ধ্রপ্রদেশের মুখ্যমন্ত্রী ওয়াই এস জগন রেড্ডির ভগ্নী ওয়াই এস শর্মিলায় প্রতিদ্বন্দ্বিতা করেছে অন্ধ্র কড়াপা সমষ্টিরপর। অবশ্যে জগনমোহন রেড্ডির ভগ্নী কংগ্রেস দলেরপরহে প্রতিদ্বন্দ্বিতা করেছে। সোমবারে ইভিএমত ভাগ্যবন্দী হব কেন্দ্রমন্ত্রী তথা ঝাড়খণ্ডের প্রাক্তন মুখ্যমন্ত্রী অর্জুন মুন্ডার। ঝাড়খণ্ডের খুন্তি সমষ্টিরপর প্রতিদ্বন্দ্বিতা করেছে অর্জুন মুন্ডায়। পশ্চিমবঙ্গের আসানসোল সমষ্টিরপর প্রতিদ্বন্দ্বিতা করেছে তৃণমূল নেতা শত্রুঘ্ন সিনহা। তেলেঙ্গানার হায়দ্রাবাদ সমষ্টিরপর বিজেপির প্রার্থীর দরে প্রতিদ্বন্দ্বিতা করেছে অভিনেত্রী মাধবী লতাই। একদরে চর্চাত থাকা প্রার্থীর মাজত আছে তেলেঙ্গানার করিমনগর সমষ্টির বিজেপি প্রার্থী বান্দি সঞ্জয় কুমারের নাম। সোমবারের নির্বাচনত এই কেগী হেভিওয়েট প্রার্থীর ইভিএমত বন্দী হব মুঠ 1717 প্রার্থীর ভাগ্য। নিউজ ডেস্ক রিপোর্ট, নিউজ 18 নর্থ ইস্ট। ২১ দিনের কারাগারের মুক্তি হয়ে নির্বাচনী প্রচারের সাজু দিল্লির মুখ্যমন্ত্রী তথা আম আদমি পার্টির আহ্বায়ক অরবিন্দ কেজরিওয়াল। নির্বাচনী প্রচারের পূর্বে দিল্লির কনাট প্যালেসের হনুমান মন্দির দর্শন করে অরবিন্দ কেজরিওয়ালে। পঞ্জাবের মুখ্যমন্ত্রী ভগবন্ত মান পত্নী সুনীতি কেজরিওয়ালক দর্শন করলে হনুমান মন্দির। কেজরিওয়ালের সঙ্গে হনুমান মন্দিরত একলগে দেখা গেল আপর বহু কর্মী সমর্থক। আজি দক্ষিণ দিল্লিত এক বিশাল রোড শোতো ভাগ লব অরবিন্দ কেজরিওয়ালে। লোকসভা নির্বাচনত প্রচার চলাবর বাবে উচ্চতম ন্যায়ালয়ত জামিন আবেদন করে 21 দিনের অন্তর্বর্তীকালীন জামিন লাভ করেছিল তিহার জেলত বন্দী হয়ে থাকা অরবিন্দ কেজরিওয়ালে। আনফালে কারাগারের ওলাই প্রধানমন্ত্রী মোদী তথা বিজেপির সমালোচনা অরবিন্দ কেজরিওয়ালের।
আম আদমি পার্টির মুখ্য কার্যালয়ত সংবাদমেল সম্বোধন করে কলে বিজেপিয়ে আপক নিঃশেষ করব বিচাৰিছে। বিজেপিয়ে ভাবিছে আপ এটা সরু দশ বছরিয়া পুরনি দল, একটা সময়তে দলটোর মূল চারিজনক জেলত ভরাই দিলে আম আদমি পার্টি শেষ হয়ে যাব বলে বিজেপিয়ে ভাবিছে, কিন্তু সেটা বাস্তবত কেউ নহয় বলে অরবিন্দ কেজরিওয়ালে উল্লেখ করে। आज अचानक मैं आप लोगों के बीच में, उन्हें तो किसी को उम्मीद नहीं थी कि चुनाव के बीच में मैं जेल से बाहर आ जाऊंगा, लेकिन ऊपर बजरंगबली की कृपा है, हनुमान जी की कृपा है हम लोगों के ऊपर, और चमत्कार हुआ और आज मैं आप लोगों के बीच में हूं। दोस्तों, हमारी आम आदमी पार्टी एक छोटी सी पार्टी है, दो राज्यों के अंदर है, अभी 10 साल पुरानी पार्टी है। हमारी पार्टी को कुचलने में, खत्म करने में प्रधानमंत्री जी ने कोई कसर नहीं छोड़ी। एक साथ हमारी पार्टी के चार टॉप के नेता जेल भेज दिए एक साथ, अरविंद केजरीवाल, मनीष सिसोदिया, संजय सिंह, सतेंद्र जैन। बड़ी बड़ी पार्टियों के अगर चार टॉप के नेता जेल चले जाएं, पार्टी खत्म हो जाती है। आम आदमी पार्टी के चार टॉप के नेता इन्होंने जेल भेज दिए, उन्होंने सोचा कि पार्टी खत्म हो जाएगी, लेकिन ये पार्टी नहीं है, ये एक सोच है। जितना ये खत्म करना चाहते हैं उतना ये बढ़ती जाती है। मैं सुप्रीम कोर्ट का बहुत बहुत शुक्रिया अदा करना चाहता हूं, उन्होंने 21 दिन दिए हैं, एक एक दिन में 24 घंटे हैं, मैं एक दिन में 24 में से 36 घंटे काम करूंगा, पूरे देश भर में घूमूंगा इस तानाशाही को रोकने के लिए। दोस्तों, जितनी मेरे अंदर ताकत है मैं मेरा सब कुछ कुर्बान है देश के लिए, मेरा तन मन धन सब कुछ कुर्बान है मेरे देश के लिए, मेरे खून का एक एक कतरा मेरे देश के लिए, मेरे शरीर का एक एक कतरा, मेरी जिंदगी का एक एक पल मेरे देश के लिए, मेरे देश को बचाने के लिए मैं पूरे देश में जाऊंगा। दोस्तों, ওড়িশার নির্বাচনী সভাত কংগ্রেসের বিরুদ্ধে সরব হয়ে পড়ল প্রধানমন্ত্রী নরেন্দ্র মোদী। জ্যেষ্ঠ কংগ্রেস নেতা মণিশঙ্কর আয়ারর মন্তব্যক লো কংগ্রেসের পাকিস্তান প্রেমক কটাক্ষ করলে প্রধানমন্ত্রী মোদিয়ে। মোদীর অভিযোগ 26/11 মুম্বাই আক্রমণ কাণ্ডর ব্যবস্থা গ্রহণ করা নাছিল কংগ্রেসে। কি মাসলস উনকে কাউটা মে পড়ে হুয়ে হ্যায় অর কহিন গলত ফেহমি ফেল জায়ে তো তব দিক্কত মে পড়েঙ্গে। কংগ্রেসের পাকিস্তান প্রেম উত্তাল দেখর রাজনীতি, প্রথমে স্যাম সাসা, তারপর আকৌ মণিশঙ্কর আয়ার, সেয়া 2014 চনের কথা। নরেন্দ্র মোদিয়ে কংগ্রেসক ঠাহি মোহিনীয়াতো প্রায় স্পষ্ট হয়ে পড়েছিল। তেতিয়াই মণিশঙ্কর আয়ারে নরেন্দ্র মোদীক উপলক্ষ্য করে কৈছিল যে মোদী কংগ্রেসের কার্যালয়ের সম্মুখত চাহ দোকান দিয়ারও যোগ্য নহয়। নরেন্দ্র মোদী কবি ভি দেশকে প্রধানমন্ত্রী নহি বনেঙ্গে, নহি বনেঙ্গে, नहीं बनेंगे। लेकिन यहाँ आकर चाय का वितरण करना चाहते हैं तो हम उनके लिए कुछ जगह बना रहे। মণিশঙ্কর আয়ারে এইবারও পাকিস্তান প্রেমত গদগদ হয়ে কইছে, ये कि वो भी एक सॉवरेन मुल्क है और कि उनकी भी इज्जत है, और उस इज्जत को कायम रखते हुए आप उनसे जितनी कड़ी बात करना चाहते हो करो, लेकिन बात तो करो। बंदूक को लेकर आप घूम रहे हो और उससे क्या हाल मिला? कुछ नहीं। নরেন্দ্র মোদী এবার 2014 চনের মোদী নহয়, দুটাকৈ কার্যকাল দেশক নেতৃত্ব দি পাকিস্তানক নিজের স্বরূপ দেখাই দিছে মোদিয়ে। সেই মোদিয়ে এবার মণিশঙ্কর আয়ারর দরে কংগ্রেস নেতার পাকিস্তান প্রেমক কঠোর ভাষায় সমালোচনা করেছে। কংগ্রেস বার বার আপনে হি দেশ কো ডরানে কি কোশিশ করতি হ্যায়, ও কহতে হ্যায় সম্ভল কে চলো, পাকিস্তান কে পাস এটম বম হ্যায়, पाकिस्तान के पास एटम बम है, पाकिस्तान के पास एटम बम है। ये मरे पड़े लोग ये देश के मन को भी मार रहे हैं जी, और कांग्रेस का हमेशा ऐसा ही रवैया है। মোদীর ভাষাত পাকিস্তানৰ অৱস্থা এতিয়া এনেকুৱা যে পাৰমাণৱিক বোমা কেইটা ৰাখিবৰো শক্তি নাইকিয়া হৈছে। পাকিস্তানে এতিয়া পাৰমাণৱিক বোমা বিক্ৰী কৰাৰ বাবে বজাৰে বজাৰে ঘূৰি ফুৰিবলগীয়া অৱস্থা হৈছে। ये जो पाकिस्तान के बम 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 की बातें करते हैं ना,
आज तो पाकिस्तान का हालात ये है कि बम को संभालना कहां, वो भी उसके बस का रोग नहीं है। अब तो वो बम बेचने के लिए निकले हैं, कोई खरीदने वाला मिल जाए और लोगों को मालूम है क्वालिटी में दम नहीं है, वो माल भी बिकता नहीं है। কংগ্ৰেছৰ এনে মানসিকতাৰ বাবে দেশে বছৰ বছৰ ধৰি দুৰ্ভোগ ভুগিবলগীয়া হৈছিল। কংগ্ৰেছ কে ইসি কমজোৰ ৰৱৈয়ে কে কাৰণ জম্মু কাশ্মীৰ কে লোগোনে 60 সাল তক আতংক ভুগতা হে। দেশ নে কিতনে হি আতংকি হামলে জেলে দেশ ভুল নহি সকতা। কংগ্ৰেছৰ পাকিস্তান প্ৰেমৰ কাহিনী তাতেই অন্ত নপৰি। তেলেংগানাৰ নতুন মুখ্যমন্ত্ৰী ৰেৱন্ত ৰেড্ডীয়ে আন কংগ্ৰেছ নেতাৰ দৰে সার্জিকেল ষ্ট্ৰাইকৰ ওপৰতে সন্দেহ ব্যক্ত কৰিলে। হৰ চিজ কে লিয়ে ৱো জয় শ্ৰী ৰাম বোলনে ৱালে তো ৱো মই সিধা সিধা পুলৱামা ইনসিডেন্ট ইজ ক্লাসিক এক্সাম্পল দে ফেইলড আইবি ক্যা কৰ ৰহা হে ইন্টেলিজেন্স নেটৱৰ্ক ক্যা কৰ ৰহা হে পুলৱামা ইনসিডেন্ট হোনে কে বাদ সার্জিকেল ষ্ট্ৰাইক মে পলিটিকেল বেনিফিট লেনে কে লিয়ে মোদী জি কোশিশ কৰ ৰহা হে। মেৰা সৱাল ইয়ে হে কি মোদী জি কো भाई आप क्या कर रहा है, पुलवामा इंसिडेंट क्यों हुआ है, क्यों होने दिए, तो वहां पर आपका फेल्यूर है ना, उसके बाद आप किए नहीं किए भगवान जाने, सर्जिकल स्ट्राइक हुआ नहीं हुआ किसी को पता भी नहीं आज तक। कांग्रेस और एने अहेतुक पाकिस्तान प्रेमो के हथियार हिसाब से लोई निर्वाचन रणत आग बढ़ी गई से बीजेपी एबारो जेन तार व्यतिक्रम हयतो नहबो। सॉइड ड्यूरिंग द 10 इयर्स ऑफ कांग्रेस the UPA rule, how terror attacks were tolerated in a sense, proper response was not given, attitude and approach of Congress party towards terror is always been weak and soft. ये कोई सहयोग नहीं, ये सोचा समझा प्रयोग है और वोट बैंक का उद्योग है। जिस प्रकार से कांग्रेस पार्टी पाकिस्तान आतंकवाद के साथ खड़ी हो रही है और उसे लगातार क्लीन चिट दे रही है। रेवंत रेड्डी जो तेलंगाना के मुख्यमंत्री है, वो न केवल पुलवामा पर पाकिस्तान को क्लीन चिट दे रहे और भारत पर दोष डाल रहे हैं, परंतु कह रहे हैं ये सर्जिकल स्ट्राइक हुआ भी या नहीं हुआ ये पता ही नहीं है। मतलब कि सेना के मनोबल पर सवाल खड़े करना, उस पर हमला करना और सेना के शौर्य पर सवाल खड़े करना, ये वही कांग्रेस है। न्यूज डेस्क, न्यूज 18, अहम नॉर्थ ईस्ट। ছত্তীশগড়ত মাওবাদীর উগ্রপন্থীর উপর ভয়ঙ্কর আক্রমণ, আক্রমণত 12 জন নক্সাল উগ্রপন্থী নিহত হয়েছে। ছত্তীশগড়ের বিজাপুরত সংঘটিত হয়েছে এই ভয়ঙ্কর আক্রমণ। এনকাউন্টারত আহত হয়েছে এজন সেনা জওয়ান। চলিত বর্ষত ছত্তীশগড়ত নিহত 103 নক্সাল উগ্রপন্থী। ছত্তীশগড়ত নক্সাল উগ্রপন্থীর বিরুদ্ধে ধারাবাহিক অভিযান অব্যাহত আছে। যোৱা 2 এপ্রিলত নিহত হয়েছিল 13 জন নক্সাল উগ্রপন্থী। পুনৰ আক্রমণ হয়েছে নক্সাল উগ্রপন্থীর উপর, এয়া ভয়ঙ্কর আক্রমণ। আক্রমণত 12 জন নক্সাল উগ্রপন্থী নিহত হয়েছে। ছত্তীশগড়ের বিজাপুরত সংঘটিত হয়েছে এই ভয়ঙ্কর আক্রমণ। এনকাউন্টারত আহত হয়েছে এজন সেনা জওয়ান। চলিত বর্ষত ছত্তীশগড়ত নিহত 103 নক্সাল উগ্রপন্থী। কাজিরঙা রাষ্ট্রীয় উদ্যানত বনরক্ষীর গুলি নিহত হয়েছে এটা দুর্ধর্ষ চোরাং শিকারী। বনরক্ষী আর চোরাং শিকারীর মাজত হওয়া গুলিয়া গুলিত নিহত হয়েছে চোরাং শিকারীটো। মৃত চোরাং শিকারীটোর এটা 303 রাইফল জব্দ করা হয়েছে। অগরাতলি বনাঞ্চল এরা খুঁটি বন শিবিরত সংঘটিত হয়েছে এই গুলিয়া গুলির ঘটনা। কাজিরঙার রাষ্ট্রীয় উদ্যানত প্রচন্ড গুলিয়া গুলি, বনরক্ষী আর চোরাং শিকারীর মাজত সংঘর্ষ। বনরক্ষীর গুলিত নিহত এটা দুর্ধর্ষ চোরাং শিকারী। উদ্যানখনের পূব প্রান্তর অগরাতলি বনাঞ্চলর রঙা মটরিয়া বন শিবির এলাকার এজার গাঁথনিত বনকর্মীর সংঘর্ষের ফলত মৃত্যু ঘটে চোরাং শিকারীটোর। ইয়ার পিছতে ঘটনাস্থলীর পৰা বনকর্মীয়ে উদ্ধার করেছে চোরাং শিকারীটোর মৃতদেহ। মৃত চোরাং শিকারীটোর পৰা এটা 303 রাইফলৰ লগতে 3 জাই সজীব গুলিসহ 2টা খালি কার্টিজো জব্দ করে বনকর্মীর দলে। আমি এটা ইন্টেলিজেন্সত সেইটো পালোঁ কি কোন মানুহ চোরাং শিকারীয়ে ভিতৰত সোমাবলৈ চেষ্টা কৰি আছে নদীৰ ফাল দি। আমাৰ সবে এলার্ট কৰি গোটেই ৰাতি মানে এম্বুশত থাকিলে আৰু গুলাগুলি হ'ল। আমাৰ ষ্টাফেও ৰাউণ্ড ফুটালে আৰু এজন মানুহ হ'ল, এনকাউণ্টাৰ হ'ল, আৰু বাকীখিনি পলোৱা নিচিনা। অগরাতলি বনাঞ্চলৰ চোরাং শিকারীৰ উপস্থিতিৰ উমান পাই পুৱতি নিশা বনকর্মীৰ দলে চোরাং শিকারীৰ বিৰুদ্ধে চলাইছিল অভিযান। ইয়াৰ পিছতে চোরাং শিকারীলৈ লক্ষ্য কৰি বনকর্মীয়ে গুলি চালনা কৰে।
বনকর্মীর হইতে গুলিয়াগুলিত ঘটনাস্থলীতে থিতাতে মৃত্যু হয় চোরাং শিকারীটোর। আনহাতে ঘটনাস্থলীর পৰা আন কেইবাটাও চোরাং শিকারী পলাই যার সন্দেহ করেছে অভিযানকারী দলটোয়ে। ইতিমধ্যে দণ্ডাধীশৰ উপস্থিতিত নিহত চোরাং শিকারীটোর মৃতদেহ উদ্ধার করে মরণোত্তর পরীক্ষার ব্যবস্থা করেছে। বোকাঘাটৰ পৰা ধ্ৰুৱজ্যোতি ৰাজখোৱা, রিপোর্ট নিউজ 18 অসম, নর্থ ইস্ট। এইটো মাইথান স্টিল নহয়, ওচৰ চুবুৰীয়া সকলে লগাইছে।